আজি মজা লাগিব সাবস্ক্রাইব মাই চ্যানেল ই। আমি মানে মোৰ দেখিলে জয়া তাইৰ ফটোশ্বুট আছে ৰাজশ্ৰী দাস পিংকল প্ৰডিউচাৰ গাৰ্লফ্ৰেণ্ড আৰু এক্ট্ৰেছ মডেল তেওঁ আহিছে ফটোশ্বুট আৰু কিবা কাপোৰৰ অলপমান তাইৰ মেকআপ আৰু এখন এখন বুটিক বুটিকখনৰ নামটো এইটো কেফি বাই কাকু এণ্ড গায়ত্ৰী বুলি এখন হাতীগাঁৱত আছে আৰু তাৰে মানে দেখুৱালে মই ড্ৰেছেছবিলাক মেখেলা চাদৰ আৰু ব্ৰাইডেল ফটোশ্বুট হ'ব এতিয়া ষ্টাৰ্ট কৰিব আৰু চ' মেকআপ আৰ্টিষ্ট আৰু হেয়াৰ ষ্টাইলিষ্ট জয়শ্ৰী জয়শ্ৰী দাস চৰি জয়শ্ৰী ডেকা ইনষ্টাগ্ৰামত আছে মেক অভাৰ বাই জয়শ্ৰী আৰু ফটোগ্ৰাফাৰ আমাৰ তাৰে হয় জয়শ্ৰীহঁতৰ ৰিলেটিভ মানস দা তেওঁ আহিব দেৰি আছে বাৰু মেকআপত সময় আছে গতিকে আজি মই এচিষ্টেণ্ট হৈ আহিছোঁ তাইৰ আৰু এতিয়া আৰম্ভ কৰিব গৈছে চাওঁ বাৰু মোৰো অলপমান অভিজ্ঞতা হওক মই ইমান সময় দেখুৱাইছিলোঁ মেখেলা চাদৰ খাজানা এইবাৰ দেখুৱাম অৰিজিনেল খাজানা এইটো সৰুৰ পৰা ডাঙৰলৈকে ডাঙৰলৈকে এইকেইটা লাগিছে ৱেডিং ড্ৰেছ টাইপ এইকেইটা মই এইটো এইটো লেচৰ ৱেডিং ড্ৰেছ মোৰ বিৰাট পচন্দৰ এইটো ইমান ভাল নাপাওঁ এইটো ভাল লাগে আৰু এইবিলাক ৱেডিং ড্ৰেছ পাঁচটা দেখিছোঁ আৰু আৰু এইবিলাক ইমান ড্ৰেছেছ লং ড্ৰেছেছ গাউনছ বনাব জানো লাৰিব জানো বস্তুটো মই চিনি পামেই জানো খাবলৈ বুলি কোৱা